हेलो एवरीवन, आज आमी ए न्यू डे ए न्यू वे ए पाठर प्रश्न उत्तर करिबोले बुलाइसु। आहा आमी प्रश्न उत्तर केटामान करिबोले चेष्टा करू, जदि बुझि ने पाऊ मुका को हुदिबा बा प्रश्न करिबा। प्रथम सुवा, व्हाई वाज सीमा अपसेट? सीमा वाज अपसेट बिकॉज़ शी वाज अनेबल टू पे हर डॉटर्स स्कूल फीस। एटो हबा प्रथम प्रश्नटुर उत्तर। बी प्रश्नटुर उत्तर सुवा, व्हाट डिड स्वाति सजेस्टेड टू हर मदर? स्वाति सजेस्टेड टू सीक हेल्प फ्रम द एन जी ओ। एन जी ओ पर सहय लबले स्वाति निजर माक सजेस्ट कर सुझाव दिले। सी नम्बर टू चुआ, द लेडी एक्सप्लेन सीमा देट देयर एन जी ओ वाज सेल्फ हेल्प ग्रुप एंड दे गिव ट्रेनिंग टू वुमेन फॉर सेटिंग अप देयर ओन बिजनेस। डी नम्बर टू चुआ, ब्रेव मदर्स प्रोवाइडेड वोकेशनल ट्रेनिंग ऑफ फील्ड्स लाइक टॉय मेकिंग, एम्ब्रॉयडरी, टेलरिंग, कलिनरी आर्ट, मोबाइल फोन रिपेयरिंग एंड सो ऑन। ই নম্বৰটো চোৱা, সীমা ৱাজ ইণ্টাৰেষ্টেড ইন কুকিং হ'ব। আৰু এফ নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব, দ্য এন জি অ' প্ৰভাইডেড ট্ৰেইনিং টু সীমা ইন কুকিং ডিছেছ ফৰ লাঞ্চ এণ্ড ডিনাৰ এণ্ড অলছো প্ৰভাইডেড হাৰ এ লোন টু ছেট আপ হাৰ অ'ন কিচেন এট হোম। এইটো হ'ব তোমাৰ এক নম্বৰ প্ৰশ্নটোৰ উত্তৰ। আমি আহোঁ, ইয়াত কেইটামান বাক্য দিয়া আছে আৰু বাক্যৰ মাজতে আছে কেইটামান কাৰ্চিভ হেণ্ডৰাইটিঙত লিখা শব্দ। প্ৰথম শব্দটো হ'ব ৰেজলিউট, ইয়াৰ মিনিংটো হ'ব ডিটাৰমিণ্ড কমা ফাৰ্ম। বি নম্বৰটো হ'ব কালিনেৰী, কালিনেৰী মিনিংটো হ'ব কুকিং। আৰু চি নম্বৰটো হ'ব ব্ৰিমড, ব্ৰিমটো হ'ব অভাৰফ্ল'ড। তিনি নম্বৰ প্ৰশ্নটো চোৱা, আমি মেটচ দ্য ফলোৱিং কৰিব লাগিব। কলম এ কিছুমান শব্দ দিয়া আছে আৰু কলম বি তাত কিছুমান অৰ্থ দিয়া আছে। এই শব্দবিলাকৰ অৰ্থ আমি মিলাব লাগিব। তো প্ৰথমটো হ'ব এজ, এজ মানে হ'ব দ্য আউটছাইড লিমিট অফ এন অবজেক্ট কমা এ চাৰ্ফেচ অৰ এন এৰিয়া। বি নম্বৰটো হ'ব এডৰ্ড, এডৰ্ডৰ হ'ব লাভড সামবাডি ভেৰি মাচ। তিনি নম্বৰ আছে জটেড, জটেডৰ মিনিংটো হ'ব ৰোড সামথিং কুইকলি। ডি নম্বৰ হ'ব হাগড, হাগডৰ হ'ব পুট ওৱানছ আৰ্ম এৰাউণ্ড সামবাডি টু হোল্ড দেম টাইটলি স্পেচিয়েলি টু শ্ব' ডিপ লাভ অৰ লাইকিং। আৰু ই নম্বৰটো আছে এম্বষ্ট, এম্বষ্ট মিনিংটো হ'ব এ ৰেজ ডিজাইন।